পুলিচৰ বিৰুদ্ধে স্থানীয় নিবনুৱা যুৱক যুৱতীৰ প্ৰতিবাদ। প্ৰতিবাদ কৰিছোঁ কিয়নো আমি আজি 2017তে এপ্লাই কৰা, তো ইমানখিনি কেণ্ডিডেট 40,000 কেণ্ডিডেট, তাৰ ভিতৰত অনলি আমি শুনামতে এতিয়া 4,000 কেণ্ডিডেটৰ পঠিয়াইছে আৰু 2,000 পঠাব বুলি পোষ্ট অফিচত জনাইছে। কিন্তু ইমানখিনি কেণ্ডিডেট যে কেঞ্চেল হ'ল তাৰ ভেলিড ৰিজনটো আমাক এতিয়ালৈকে দিয়া নাই, অনলি ৰিজেক্ট হৈছে, আই এম চৰি, সেইটোতো আনচাৰ নহয় না। অইল ইণ্ডিয়া যি ক্লাৰিকেলৰ কাৰণে পোষ্ট উলিয়াইছিলে, সেই ক্লাৰিকেলৰ পোষ্টটোত 40,000 ল'ৰা ছোৱালীয়ে আপোনাৰ এপ্লাই কৰিছিলে। 40,000 ভিতৰত মাত্ৰ অইল ইণ্ডিয়াই 4,000 কেণ্ডিডেটৰহে অকল কলিং পঠিয়াইছে। অইল ইণ্ডিয়া লিমিটেডৰ বিৰুদ্ধে অইল অধ্যুষিত এলেকাৰ স্থানীয় যুৱক যুৱতীয়ে উদ্যোগ প্ৰতিষ্ঠানটোৰ কৰ্মচাৰী সম্পৰ্কৰক্ষী বিভাগৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে। উল্লেখ্য যে 2017 চনত অইল ইণ্ডিয়া লিমিটেডে কনিষ্ঠ সহকাৰী আকিতা পদৰ বাবে স্থানীয় যুৱক যুৱতীৰ পৰা প্ৰপত্ৰ বিচাৰি বিজ্ঞাপন প্ৰকাশ কৰিছিল। সেই সূত্ৰে ডিব্ৰুগড় তিনিচুকীয়া জিলাকে ধৰি অইল অধ্যুষিত এলেকাৰ প্ৰায় 40,000 যুৱক যুৱতীয়ে আবেদন জনাইছিল। কিন্তু চলিত মাহৰ পৰা প্ৰায় 35,000 যুৱক যুৱতীৰ নাম কৰ্তন কৰি অইল কৰ্তৃপক্ষই মাত্ৰ 35 লোকক কল লেটাৰ প্ৰদান কৰা আৰম্ভ কৰে। অইলৰ এই মৰ্মদালিৰ বিৰুদ্ধে জামৰ ঠাই উঠা নিবনুৱা যুৱক যুৱতীসকলে আজি পুৱাৰে পৰা কৰ্মচাৰী সম্পৰ্কৰক্ষী বিভাগৰ মূল প্ৰৱেশদ্বাৰ বন্ধ কৰি দিয়াত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। পাছত প্ৰতিবাদস্থলীত দুলীয়াজানৰ বিধায়ক তেৰছ গোৱাৰা আৰু দুলীয়াজান থানাৰ পৰিদৰ্শক ৰূপজ্যোতি দত্ত উপস্থিত হৈ কৰ্তৃপক্ষৰ সৈতে এক আলোচনাত মিলিত হৈ উক্ত পত্ৰৰ বাবে অহা 28 তাৰিখে অনুষ্ঠিত হ'বলগীয়া লিখিত পৰীক্ষা সাময়িকভাৱে স্থগিত ৰাখি চলিত মাহৰে 19 তাৰিখে চাকৰি প্ৰত্যাশিত যুৱক যুৱতীৰ সৈতে এক আলোচনাত মিলিত হোৱাৰ আশ্বাস প্ৰদান কৰাত প্ৰতিবাদকাৰীসকলে প্ৰতিবাদ সাময়িকভাৱে স্থগিত ৰাখে। সন্দেহ অভিয়াছলি সন্দেহৰ কথাই হয়, এইটো ইমানখিনি কেণ্ডিডেট কেনেকে ভুল হ'ব পাৰে? আমিতো কোনো মূৰ্খ নহয় যে অকল সেই 4,000 কেণ্ডিডেটে পাব আৰু আমি নাপাম। আমিতো ইমান দিছ ইজ নট দ্য ফাৰ্ষ্ট এপ্লিকেশ্যন না, আমি আগতে বহুত এপ্লাই কৰিছোঁ, এইটোতে যে ভুল হ'ব এইটোতো কোনো কথা নাই না। তেওঁলোকে আমাক ঠিক আছে, যদি কিবা ভুল হৈছে তেতিয়াহ'লে আমি আঁতৰি যাম, যি আছে সেই ভেলিড ৰিজনটো দেখাওক যে এইটো কাৰণে। কাৰণ বাকীখিনি অইল ইণ্ডিয়া ৰিজন দেখাইছে যে বাকীখিনি চবৰে ভুল হৈছে কাৰণে আমি ৰিজেক্ট কৰিছোঁ, কিন্তু 40,000 কেণ্ডিডেটৰ ভিতৰত অকল সেই 4,000হে যে শুদ্ধ হ'ল, বাকী 40,000 কেনেকৈ ভুল হ'ব পাৰিলে? আমাৰ সেইটোৰ ওপৰত আমাৰ আজি প্ৰতিবাদটো হৈছে অকল। দুনিয়া জানার পর রাজনীতি।